কি খবৰ? আশা কৰো সকলো ভালে আছে আৰু সকলোকে হেপি হলি আৰু বহুত বহুত শুভকামনা জনাইছো। আৰু মই আমি ঘৰতে তলা চলা মাৰি থৈছো সানিবলৈ আহে বুলি, তথাপি আমাৰ ল'ৰাকেইটা আহিছে, এতিয়া খুলি দিওঁ গুণো, তাক অকণমান সানিবলৈ দিম, কিন্তু মোৰ ভয় লাগে সেইকাৰণে তলা মাৰি থৈ দিছোঁ, নাপায় কি সানিব লাগে সেইকাৰণে এতিয়া খুলি দিওঁ আৰু তাক, পালি ইমান ভয় নালাগে কিন্তু এনেই মোৰ ভয় লাগে। আনকি কুকুৰটো সোমাই থাকিলে ইয়াৰ ভিতৰতে। এয়া আমাৰ পোৱালি দুটা আহি খান্দিলেহি, আৰু সিহঁতি খান্দিবৰ কাৰণে ইমান দূৰ আহিছে সেইকাৰণে কেনেকৈনো ওলাই নিদিওঁ, আৰু সিহঁতি ধুনীয়াকৈ মোক খান্দিছে। মই কৈছোঁ যে চুলিত নলগাবি, আৰু তেনেকৈ সিহঁতি চুলিত এয়া লগোৱা নাই, ধুনীয়াকৈ খান্দিলে আৰু ৰঙাটো খান্দিছে কাৰণে ভাল লাগিছে। এনেও মই ৰঙা ভালেই পাওঁ সেইকাৰণে, আৰু ফাকুৱা দিনা অকণমান ল'ব লাগে, কিন্তু মোৰ মানে অলপ ভয়ো লাগে যদি গোটেইখন মোহাৰি মানে মোৰ চুৰ গোটেই কাণে চানে ভৰাই তেতিয়া, কিন্তু সিহঁতে ধুনীয়াকৈ খান্দিছে আমাৰ পোৱালি দুটাই। আৰু মোৰ ফাকুৱা নাই, অকণমান আছিলে, আমাৰ ধুনুলৈ দি পঠিয়ালোঁ, মই নাখানো যিহেতু, তেহেঁতৰ ভাগলৈ অকণ সানিলোঁ। আৰু মায়ে ভিডিঅ'টো কৰিব নাজানিলে দেই, গোটেই আঙুলি ওলাই থাকিলে, মানে আপোনালোকে ভালকৈ ধৰিবই নোৱাৰিলে ভিডিঅ'টো, কাৰণ কৰিব নাজানে। মই ঘপককৈ দি লৈ পেলাই মানে সিহঁতি অহা দেখি কেমেৰাটো দি মই সানিবলৈ গ'লোঁ, ভাবিলোঁ আপোনালোককো দেখুৱাওঁ সেইকাৰণে, কিন্তু ভালকৈ ধৰিবই নোৱাৰিলে আৰু কি কৰিব। এতিয়া আমাৰ খুৰীহঁত আহিছে সৌৱা, এতিয়া আমাৰ ঘৰলৈ আহেনে নাহে নাজানো, আমি তলাটো মাৰি থৈছোঁ, আহিলে খুলি দিম বাৰু, কিন্তু ও মাতিছে দেখিলে মোক, এনেও ইমান দূৰ আহিছে, যেতিয়া ওলাই যাম বাৰু সানিবলৈ, কিন্তু কি হয় নাজানো আৰু দেই, আহেনে নাহে। আহিছে আমাৰ খুৰীহঁত, ৰ'ব দেখাম আপোনালোককো। এইফালে বগা বগা লাগি গ'ল আৰু মোকে দুজনীয়ে মানে গোটেই খানি অৱস্থা নাইকিয়া কৰিলে আৰু, বাবা খানি দিয়া ধুনীয়া ধুনীয়া আঙুলিকেইটা চা মুখা চুকা তই নাখানে মোকে খানা চবে মোকে পায় হ'ব হ'ব মোকে পায় চবে ইউ কতুমাই অ এইটো মা মনে ল'ৰা সিহঁতি গ'ল, লগতে মাও গৈছে, মাকো লৈ গ'লগৈ। আৰু মোক যেতিয়া খান্দিছিলে মই কেমেৰাটো কৰিছিলোঁ, কিন্তু অনেই নহ'লে কেমেৰাটো, আৰু এই খবৰ গোটেই ফাকুৱা ভালেই লাগে বাৰু এনেকৈ। আচলতে মোৰ মানে গোটেই যে লগায় এইবিলাক মানে ভয় লাগে, কাণে চানে গোটেইখন সোমোৱাই বুলি ভয় লাগে, কিন্তু তেহেঁতি ধুনীয়াকৈ খান্দিছে বাৰু। এতিয়া কওঁ গৈছেগৈ আৰু মই এতিয়া গা ধুমগৈ, আৰু মানে আকৌ যাতে কোনেও খান্দিব নোৱাৰে আৰু, সেইকাৰণে এতিয়া গাটো ধুই দিম, তেতিয়া আকৌ খান্দিব নোৱাৰিব। এয়া গোটেই অৱস্থা নাই আৰু, কিন্তু শুকান ফাকুৱাটো খান্দিলে ভাল লাগে, কাৰণ ধুই দিলে ধুনীয়াকৈ গুচি যায়। মই এইবোৰ মেজেণ্টা চেজেণ্টা এইবোৰ লগালে বেয়া পাওঁ, আৰু আমাৰ খুৰা লোৱা পোৱালি দুটা যেতিয়া খান্দিছিলে সিহঁতি মোলৈ অকণমান ভয়ো কৰে, মানে ভালো পায় আৰু সন্মানো কৰে, সেইকাৰণে সিহঁতি মোক ধুনীয়াকৈ খান্দিছে, একদম শুকান ফাকুৱা অকল ৰঙা অকল মুখত খান্দিছে। সিহঁতে চুলিটো লগোৱা নাছিলে, সিহঁতি চুলিত লগালে এয়া, আৰু স্প্ৰেও মাৰিছিলে, কিন্তু মই মানে তুলিছিলোঁ হেৰিহে, নহ'লে কেপচাৰ কৰা নহ'লে আৰু তেনেকৈ। এতিয়া মই গা ধুমগে আৰু সেয়াই আমাৰ হলি, আৰু আপোনালোক সকলোকে ৰঙৰ শুভেচ্ছা থাকিলে, জীৱনটো একদম ৰঙীন হৈ পৰক ফাকুৱাৰ ৰঙৰ দৰে। আৰু লগতে আমাৰো অকণমান ফাকুৱা বুলি ফূৰ্তি কৰিলোঁ, কিন্তু ক'তনো ফূৰ্তি কৰিব আমাৰ ঘৰতে, সেয়া আইতা যিহেতু গা বেয়া সেইকাৰণে, আৰু এনেও মই বৰ বিশেষ ফাকুৱা দিনা ফূৰ্তি নকৰোঁ, ভিতৰতে সোমায়ে থাকোঁ আৰু, এনেকৈ কোনোবা আহিলে ওলাই দিওঁ খান্দিবলৈ, কিন্তু সেইটো নকৰোঁ, ইমান দূৰৰ পৰা আহে গতিকে অকণমান ওলাই দিওঁ, যে ভিতৰতে তলা মাৰি সোমাই থাকিম, সিহঁতক খান্দিবলৈ নিদি পঠিয়াই দিম, তেনেকুৱা কেতিয়াও নকৰোঁ বাৰু, ওলাই দিওঁ। এতিয়া এয়া গা পা ধুমগৈ আৰু, হৈ যাব ফাকুৱা বুলি নিয়মটো কৰিলোঁ, আৰু আপোনালোকক দেখালে এতিয়া মই ধুনীয়াকৈ গা পা ধুই আহিলোঁ, গা পা ধুই আহিছিলোঁহে, এয়া চুলি শুকুৱাই নাই, আৰু এতিয়া আকৌ ধুনু আহিলে আমাৰ এইজনী, মোক এয়া অকণমান খান্দিলে, বোলো অকণমানকৈ খানা চুলিত নলগাবা, কাৰণ মই গাটো ধুই আহিছোঁ, এয়া বেছি দেৰি হোৱাই নাই, আধা ঘণ্টামান হৈছে আহিছে, নিজে নিজে আৰু বেছিকৈ নাখান্দিবা, তাইও গা ধুলে, কিন্তু গা ধুলে কিবা আকৌ তাই ধুব লাগিব, এতিয়া নিজেই খান্দি দিছে, তাই গা ধুই আহিলে মানে, কিন্তু এতিয়া ফাকু নাই যে, সেইকাৰণে অকণমান খাই দিছে, আৰু কৈ দিয়া আকৌ সকলোকে কি ক'বা, ডাঙৰকে কোৱা শুনাই নাই, ইমান অকণমান ইমান, এতিয়া আমাৰ ধুনীয়া খনালেহে মই ৰৈ আছিলোঁ, আচলতে তাই অহা দেৰি কৰিলে কাৰণে মই গা পা ধুই দিলোগে,
আৰু আহিব বুলি সঁচাকে নাজানো বাৰু মই এনেই কৈছোঁ আহিব বুলি নাজানো দুনো হয় নহয় এতিয়া মোমায়েক গৈছিলে গুচি আহিলে আৰু এয়া মোক অকণমান হৰিলে এতিয়া আকৌ ধুবগৈ লাগিব হলি বুলি চুমাটা খাই দিছোঁ